নমস্কাৰ সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছো। মই আজি আপোনালোকক দেখুৱাম ক্লাচ, ব্ৰেক আৰু ৰেচৰ ব্যৱহাৰ। ইহঁত তিনিটা কেনেকৈ ব্যৱহাৰ কৰিব পাৰি গাড়ী এখন চলোৱাৰ সময়তে। বহুতে গাড়ী চলায় কিন্তু ক্লাচটো ভালকৈ ব্যৱহাৰ কৰিব নাজানে। ক্লাচটো আধৰুৱাকৈ দবোৱাৰ ফলত যাৰ কাৰণে গিয়াৰটো লগাওঁতে কিছু প্ৰব্লেম আহে বা গিয়াৰটো পটককৈ নালাগে। এতিয়া ক্লাচ প্ৰথমতে মই ক্লাচৰ ব্যৱহাৰ বিষয়ে ক'ম। ক্লাচটো ব্যৱহাৰ কৰিবৰ কাৰণে ভৰি ঠিক এইখিনি এইটো দি নালাগে ব্যৱহাৰ কৰিবলৈ, এইটো দি এনেকৈ দিব নালাগে কাৰণ পিছলি যোৱাৰ চান্স থাকে। আৰু এই তলৰ এফালেদিও কৰিব নালাগে। গিয়াৰটো চেঞ্জ কৰিবৰ কাৰণে এইখিনি দি কৰিব লাগিব, এইটো দি হেঁচা মাৰি দিব লাগিব আৰু সম্পূৰ্ণভাৱে এনেকৈ পুৰা প্ৰেছ কৰিব লাগিব। তো পুৰা যিমান পাৰি সিমান এনেকৈ প্ৰেছ কৰিব লাগিব। যিমান এনেকৈ তললৈ বহুত এনেকৈ দবাই দিব লাগিব ক্লাচডাল, তেতিয়াহে গিয়াৰটো চেঞ্জ কৰিব পাৰি। ক্লাচটো এনেকৈ দবাই দিব লাগিব। আৰু ক্লাচৰ ভৰি এখন বাওঁ ভৰিখন কেৱল ক্লাচতে ব্যৱহাৰ হ'ব। ক্লাচৰ পৰা আহি পেলাই এইখন ভৰি কেতিয়াও ব্ৰেকত ব্যৱহাৰ নহয়, ক্লাচতে ব্যৱহাৰ হ'ব। ক্লাচটো মই বাৰে বাৰে কৈ আছোঁ যে যেতিয়া গিয়াৰ চেঞ্জ কৰিব তেতিয়া ক্লাচটো পুৰা এনেকৈ সম্পূৰ্ণকৈ দবাই দিব লাগিব। সন্মুখৰ এইখিনি দিও নহয় বা এইখিনি তলৰ এইখিনি দিও নহয়, মাজৰ এইখিনি দিও কৰিব লাগিব। এইটো জেগা দি ক্লাচটো এনেকৈ দবাই দিব লাগিব। প্ৰতিবাৰতে যিবাৰে গিয়াৰ চেঞ্জ কৰিবলগীয়া হয় সেইবাৰতে ক্লাচটো এনেকৈ পুৰা দবাই দিব লাগে। আধৰুৱাকৈ হাফ কৰিব নালাগে, ফুল দবাব লাগিব, ফুল। এইটো হৈছে ক্লাচৰ ব্যৱহাৰ। তাৰপিছত আছে ব্ৰেকৰ ব্যৱহাৰ। ব্ৰেকটো খুব নৰম, লাহে লাহে আমি ব্ৰেক ইউজ কৰিব লাগে। ব্ৰেকটো পটককৈ যদি এনেকৈ ঝাটকা মাৰি দিব তেতিয়াহ'লে ব্ৰেক হঠাতে গাড়ী পুৰা লৰি যাব বা ঝাটকা মাৰি দিব, পেচেঞ্জাৰে অসুবিধা হৈ যাব পাৰে। সেইটো কাৰণে ব্ৰেকটো সদায় আমি কেনেকৈ ইউজ কৰিম, ব্ৰেক সদায় মৰমেৰে, ব্ৰেক আৰু ৰেচ সদায় মৰমেৰে ইউজ কৰিব লাগে। খুব লাহে লাহে প্ৰেছ কৰিব লাগে। আৰু আমাৰ সোঁ ভৰিখন কেৱল ব্ৰেক আৰু এক্সিলেটৰৰ মাজতে থাকিব, কেতিয়াও ক্লাচলৈ নাযায়। সেইটো কথা মনত ৰাখিব। বহুতে কি কৰে, এইখন সোঁ ভৰিখন গৈ পেলাই সোঁ ভৰিখন বা বাওঁ ভৰিখনে গৈ পেলাই কি কৰিব, ব্ৰেকতো কাম কৰিব বিচাৰে, কিন্তু সেইটো নহয়। আমাৰ সোঁ ভৰিখনে কেৱল ব্ৰেক আৰু ৰেচৰ মাজত ৰেচৰ কাম সোঁ ভৰিখনেহে কৰিব। ব্ৰেকটো মই বাৰে বাৰে কৈ আছোঁ যে ব্ৰেক যেতিয়া আপুনি গাড়ী এখন স্পীড কমাবৰ কাৰণে বা ৰাখিবৰ কাৰণে ব্ৰেক ইউজ কৰা হয়, আৰু ব্ৰেকটো ইউজ কৰিবৰ কাৰণে কি কৰিব লাগিব, খুব মৰমেৰে আপুনি প্ৰেছ কৰিব লাগিব। এনেকৈ হঠাতে এনেকৈ প্ৰেছ কৰিব নালাগে। তাৰপিছত হৈছে ৰেচ। চেম একে ৰেচো ঠিক আমি খুব লাহে লাহে আমি ৰেচ দিব লাগে। খুব মৰমেৰে ৰেচডাল টিপিব লাগিব, প্ৰেছ কৰিব লাগিব। আৰু আপুনি যেতিয়া গিয়াৰ চেঞ্জ কৰিব, 1 নম্বৰ গিয়াৰত যেতিয়া লগাব, পুৰা ক্লাচডাল পুৰা আপুনি দবাই দিব নহয়। দবাই দিয়াৰ পিছত আপুনি কি কৰিব লাগিব, লাহে লাহে আপোনাৰ ক্লাচৰ পৰা ভৰিখন লাহে লাহে উঠাব লাগিব এনেকৈ। আৰু এইফালে কি কৰিব লাগিব, ৰেচডাল লাহে লাহে আপুনি প্ৰেছ কৰিব লাগিব। ইটোৰ লগত সিটোৰ কম্বিনেশ্যন আছে ক্লাচ আৰু ৰেচৰ। লাহে লাহে আপুনি এনেকৈ প্ৰেছ কৰিব লাগিব। তাৰপিছত ৰেচটো তেতিয়া আপোনাৰ গাড়ী যেতিয়া ৰানিং হ'ব তেতিয়া আপুনি ভৰিখন ক্লাচৰ পৰা এৰি দিব লাগিব। যেতিয়া আকৌ আপুনি দেখিছে যে আগত কিবা জাম লাগিছে বা আগত যদি আপুনি গাড়ীখন কিবা পৰিছে, তেতিয়াহ'লে গাড়ী স্পীড কমাবৰ কাৰণে কি কৰিব লাগিব, যদি আপুনি কম স্পীডত গৈ আছে তেতিয়াহ'লে ডাইৰেক্ট ক্লাচ দবাই পেলাই ব্ৰেক চুলেও হ'ব। আৰু যদি আপুনি বহুত স্পীড গৈ আছে তেতিয়াহ'লে কি কৰিব লাগিব, বহুত স্পীড গৈ থাকিলে প্ৰথমতে ব্ৰেক চুব, লাহেকৈ ব্ৰেক চুব, তাৰপিছত আপুনি পুৰা ক্লাচ দবাব। আৰু যিটো গিয়াৰত আছে তাৰ বেকল পিছলৈ আহিব, পিছৰ গিয়াৰত। যদি আপুনি 4th গিয়াৰত গৈ আছে আপুনি 3rd গিয়াৰলৈ গুচি যাব। তেনেকৈ ক্লাচ আৰু ৰেচৰ কম্বিনেশ্যন চলে। ক্লাচটো এনেকৈ লাহেকৈ এৰি দিব। গিয়াৰ চেঞ্জৰ পিছত ক্লাচটো আপুনি ভৰিখন লাহে লাহে এৰি দিব। আৰু এইফালে কি কৰিব লাগিব, ৰেচডাল লাহে লাহে প্ৰেছ কৰিব লাগিব। খুব মৰমেৰে আপুনি ৰেচ প্ৰেছ কৰিব। এইখিনি হৈছিলে ৰেচ আৰু ব্ৰেক আৰু ক্লাচৰ সম্পৰ্ক।